জিন্তিৰ কালি যোৱাকালি খবৰটো পালোঁ, এতিয়া ইণ্ডিয়া এ টিমত ছিট পাইছে, ইংলেণ্ডৰ বিৰুদ্ধে যিখন শৃংখলা হ'ব তাতে জিন্তিমণিয়ে ছিট পোৱা বুলি খবৰটো পোৱাৰ পিছত বহুত ভাল লাগিছে, বহুত ভালো লাগিছে আৰু মনটোত বহুত মানে দুখ লাগিছে কি তাইক যিখিনি আমি সুবিধা দিব লাগিছিলে সেইখিনি সময়ত মই বহুত আমি বহুত দিব পৰা নাছিলোঁ। আৰু এম এছৰ যিকেইজন কৰ্মকৰ্তা আছে নাম ল'ব লাগিব, প্ৰথমতে তাইক বেট বল হাতত মানে ধৰি শিকোৱা মানুহ হৈছে মৃদুল তামুলী, তাৰপিছত ৰঞ্জন ৰামচিয়াৰী আৰু জিন্তিদা হিমুদা আৰু তাৰ লগতে আমাৰ গুজুতি ছাৰ আছে আৰু বহুতো আছে, কম মানে নাম ক'ব নোৱাৰোঁ, বহুত এম এছৰ পৰা বহুতখিনি যথেষ্ট সহায় কৰিছিলে আৰু তেওঁলোকৰ সহায়ৰ কাৰণে তেওঁলোকে দিয়া ৰাস্তাটোৰ কাৰণে তাই আজি এইখিনি তাই আগবাঢ়ি যাব পাৰিলে, নহ'লেতো আমাৰ ফালৰ পৰা কোনো সামৰ্থ্যই নাছিলে ফাৰ্ষ্ট তাইক আগবঢ়াই দিয়াৰ কাৰণে। ক্ৰিকেট খেলোৱাৰ কথাটো আমি একোৱেই চিন্তা কৰা নাছিলোঁ, তাই যে খেলিব সেইটো ভবা নাছিলোঁ, কিন্তু তাইৰ সৰুৰ পৰা বহুত হেঁপাহ আছিলে ক্ৰিকেটৰ কাৰণে আৰু তাইৰ হেঁপাহ পূৰণটো নিজে কৰিব নোৱাৰিব বুলি ভাবিয়ে তাই ভায়েকক এডমিশ্যন দিছিলে আৰু তাইৰ ভায়েকক নি কিনে তাই তাতে মানে সিহঁতৰ লগতে খেলি আছিলে। মৃদুল তামুলী ছাৰে কৈছিলে বোলে তই খেলিবি নেকি, তই পাৰ যদি খেল বুলি কওঁতে আৰু বল চল দিব দিছিলে, সেনেকৈ মানে তাইক তেওঁলোকে চালে আৰু একদিন গাৰ্জেণ্টক মাতি নি পেলাই ক'লে তেখেতে যে তাই খেলিব পাৰিব, তহঁতৰ যদি ঘৰৰ ছোৱালী ঘৰত নাৰাখি অলপ ওলাই দে তেতিয়াহ'লে আমি আগবঢ়াই আনিব পাৰিম, এই কথাটো আমাক কৈছিলে। আৰু সেইকাৰণে তেতিয়া মই কৈছিলোঁ তেওঁলোকক যে ঠিক আছে আপোনালোকে যদি ভাল কথাই চিন্তা কৰিছে যদি ভাল হয় যি কৰিলে ভাল হয় সেইটো আপোনালোকে কৰক, আমাৰ কোনো আপত্তি নাই, এই কথাটো মই কৈ থৈ আহিছিলোঁ মিটিঙত। আৰু কাৰণ সেইদিনাখন ল'ৰাৰ লগত খেলা আছিলে আৰু মা জিন্তি আৰু প্ৰবালে দুয়োটাই মানে এই গোলাপ জামুৰ আৰু আমুল কলৰ মানে ডাব্বা পাইছিলে, সেইদিনা ফাৰ্ষ্ট পুৰস্কাৰ পাইছিলে ইয়াতে হেৰিত আমাৰ এম এছ এত। তাই প্ৰথমতে এইটো আমাৰ আজি ছয় বছৰে ৰাণিং, এতিয়া আণ্ডাৰ 19 খেলিলে ষ্টেটৰ পৰা আণ্ডাৰ 19-23 ছিনিয়ৰ ৰেলৱে এনেকৈ তাই আজি ছয় বছৰে খেলিছে, খেলি লাষ্ট তাই 2023ৰ যিটো WPL পোনপ্ৰথমবাৰৰ কাৰণে হয় মুম্বাই ইণ্ডিয়ানছ দলত তাই খেলি আহিলে, আকৌ তাই ইণ্ডিয়া জুনিয়ৰতো ছিট পাইছিলে, তাই লক্ষ্ণৌ গ'ল সেইকাৰণে খেলিবৰ কাৰণে, লক্ষ্ণৌত গৈয়ে তাই আকৌ এই খবৰটো কালি পালে। আমাৰ জিন্তিমণি গ'লে তাই মানে এই খবৰ যেতিয়া ইণ্ডিয়া টিমত পোৱা বুলি ক'লে তেতিয়া বহুত ভাল লাগিছে আমাৰ, কালি দুপৰীয়া খবৰটো পালোঁ। আগতেও তাই এনেকৈ WPLত খেলি আহিলে, ত' তাইৰ নিজৰ চেষ্টা কষ্ট আৰু ৰাইজৰ আশীৰ্বাদতে তাই এইখিনি কৈছে, ৰাইজৰ খুব মানে যিখিনি নেকি তাইক সহযোগ কৰিছে তেওঁলোকৰ আশীৰ্বাদতে গৈ এইখিনি গৈ পাইছে আৰু এতিয়াও আশা কৰিছোঁ যে তাইক আৰু আশীৰ্বাদ কৰক, তাই যেন আৰু মানে ইণ্ডিয়া টিমৰ ইংলেণ্ডৰ লগত খেলি কিনে তাই সিহঁতে যেন জয়যুক্ত হৈ আহিব পাৰে, ভাল পাৰফৰ্মেঞ্চ কৰিব পাৰে, তাইক যেন ভগৱানে আৰু মানে তাইৰ শৰীৰটো যেন সুস্থ কৰি ৰাখে তাকে কামনা কৰিছোঁ। থ'ব গৈছিলে ষ্টেডিয়ামত জিন্তিয়ে আৰু জিন্তিক থ'ব যাই কিনে যে প্ৰবালক থ'ব যাই কিনে জিন্তিয়ে মানে খেলি থাকে, সিহঁতৰ লগতে ল'ৰাকেইটাৰ লগতে তাই প্ৰেক্টিচ কৰি যায় আৰু আমি কেতিয়াও মানে ভবাই নাছিলোঁ যে তাই ক্ৰিকেট খেলিব আৰু ক্ৰিকেট খেলি এনেকৈ আজি ইমানখিনি হ'ব বুলি ভবা নাছিলোঁ। আৰু তাই কিন্তু তাইৰ যিটো নেকি ষ্টেপ দেখিছিলোঁ আৰু ষ্টেটত তাই যেতিয়া 19-23 ছিনিয়ৰ ৰেলৱে এনেকৈ খেলি আহিলে তেতিয়া মানে তেতিয়া তাই বুজি পালোঁ যে তাই ভাল খেলিব পাৰিব আৰু সেইকাৰণে আমিও পিছ হৈ কিনে আহিলোঁ আৰু তাইক আমাৰ মঙলদ ষ্টেডিয়ামৰ যিখিনি কৰ্মকৰ্তা আছে গোটেইখিনিয়ে আৰু গোটেইকেইজনৰে নাম ল'ব লাগিব, তেওঁলোকৰ সহযোগিতাত আৰু ৰাইজৰ আশীৰ্বাদতে তাই এইখিনি গৈ পালে, যাই কিনে লাষ্ট টাইম WPLতো তাই ছিট পালে আৰু এতিয়া কালি যেতিয়া খবৰটো পালোঁ যে তাই ইণ্ডিয়া মানে ইণ্ডিয়া টিমত ছিট পাইছে তেতিয়াতো আৰু বহুত ভাল লাগিছে আৰু ইমান ভবাই নাছিলোঁ বাৰু তাই ইমান যে এইখিনি সময়তে তাই ইণ্ডিয়া টিমত মানে ছিট পাব, কিন্তু খবৰটো শুনি বহুত ভাল লাগিছে আৰু ৰাইজৰ আশীৰ্বাদৰ লগতে অসমবাসীয়েও আশীৰ্বাদ কৰিছে তাইক আৰু এতিয়া যিখন খেল আহি আছে আৰু তাইক ভৱিষ্যতলৈকে আশীৰ্বাদ কৰি থাক দিয়ক আশীৰ্বাদ দিয়ক তাইৰ জানো শৰীৰটো সুস্থ কৰি ৰাখে ভালকৈ খেলিব পাৰে ভাল আৰু নাম উজ্জ্বল কৰি আনিব পাৰে তাকে কামনা কৰি আছোঁ আৰু ৰাইজৰ ওচৰত। আমি ইংলেণ্ডৰ বিৰুদ্ধে খেলিব শুনিছোঁ যে ইণ্ডিয়াতে হ'ব খেল এখন কিন্তু ইংলেণ্ডৰ বিৰুদ্ধে হ'ব, এতিয়া তাই লক্ষ্ণৌত আছে, লক্ষ্ণৌত খেলি আছে আজি।